ऐसा वाला चार टावर है बैंगलोर का अंदर, रेड फ्लावर था इसके लिए, लाल बाग मीन्स रेड गार्डन करके नेम रखा हुआ है। আসাম ইসমে ঔটেঙা বলতা হে হ্যাঁ আসামি হে আপনাদের দেখিছে এখনে হল মুখ্য গেট, ফুলনি বাগিচার মাজত একটা ঘড়ি বনাই থ দিছে। আর টিকেট লো আমি বাগি আছে এয়া সম্মুখত আপনাদের দেখবল পারিছে বাগি, বাগিরে গোটে পাখন চাবলে বলে আগবাহি যাও। নমস্কার দর্শক সকল, মই বর্তমান আছো কর্ণাটকের বাঙ্গালোর শহরের মাঝমজিয়াত, আর আজি মই মোৰ এই ভিডিওটোৰ যোগেদি আপোনালোকক বাঙ্গালোর শহরত থকা আটাইতকৈ ডাঙৰ পার্কখন লালবাগ বটানিক্যাল গার্ডেনের ভিতরলৈকে গৈ সমগ্র দৃশ্য দেখাবলৈ চেষ্টা কৰিছো। আপোনালোকে মোৰ ভিডিওটো শেষলৈকে চাই থাকিব। এয়া আপোনালোকে পাছফালে দেখিব পাৰিছে, এইটো হৈছে টিকেট কাউন্টার। এই টিকেট কাউন্টারত গৈ মই মাত্র টিকেটখন লৈ আহিলোঁ। টিকেটৰ মূল্য লৈছে 30 টকা, যদি 6 বছৰৰ পৰা 12 বছৰ শিশু হয় তেতিয়াহলে তেখেতসকলে 10 টকাৰে টিকেট লব লগা হয়, আৰু 6 বছৰ তলৰ শিশু হলে কোনো ধৰণৰ টিকেটৰ মূল্য দিবলগা নহয়। আহক এবাৰ আমি পার্কৰ ভিতৰলৈকে প্ৰৱেশ কৰোঁ। বেগ কুছ নেই, ও সেফ নেই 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 কুছ নেই, মেরা সিফ হেডফোন হ্যাঁ আর ও সব মেরা ভিডিও বনানে কা চিজ হে আর মাইক হে বাস কুছ নেই আর হেডফোন হ্যাঁ। ওকে থ্যাংক ইউ ম্যাম। এ আপোনালোকে দেখিছে এখনে হল মুখ্য গেট লালবাগ পার্কৰ, আৰু এই গেটেৰে মই এতিয়া প্ৰৱেশ কৰি ভিতৰলৈকে আহিলোঁ। আৰু আপোনালোকে দেখিলেই ভিতৰলৈকে সোমাই অহাৰ সময়ত মোৰ টিকেট চেক কৰাৰ লগতে মোৰ বেগ আৰু মোৰ পকেটত চেক কৰি তেখেতসকলে মোক ভিতৰলৈকে পঠাই দিলে। আপোনাৰ বেগত চেক কৰিব কিবা প্লাষ্টিকৰ বটল বা চিপছ এনেকুৱা ধৰণৰ কিবা বস্তু আনিছে নেকি, আৰু যদি তেনেকুৱা ধৰণৰ বস্তু থাকে তেতিয়াহ'লে বাহিৰতে থৈ যাব লাগিব, কাৰণ এইটো বস্তু ভিতৰলৈকে এলাউ নকৰে। আপোনালোকে মোৰ পাছফালে থকা এই বোর্ডখন দেখিছেনে বাৰু, এই বোর্ডখনতে সমগ্র পার্কখনৰ মেপ অঁকা আছে। এই পার্কখন সর্বমুঠ 240 একৰ মাটি আছে, আৰু তেতিয়াহলে আপোনালোকে ভাবি চাওক কিমান ডাঙৰ এখন পার্ক হ'ব পাৰে, আৰু ইয়াৰ ভিতৰতে কেনেকৈ কিমান ধৰণৰ কি কি বস্তু চাবলগীয়া আছে সম্পূৰ্ণ ইয়াত লিষ্টখন লিখা আছে। সেইমতে আমি ভিতৰত গৈ সমগ্র বস্তুসমূহ চাই আহিব পাৰোঁ। বাঙ্গালোর শহরের মাঝমজিয়াত থকা এই লালবাগ বটানিক্যাল গার্ডেনলৈ আহিব লগা হলে 4খন গেট পোৱা যায়, আর মই একেবারে যিখন মেইন গেট সেই মেইন গেটখনৰে আহিছিলোঁ। আর মেইন গেটখনৰে অহাৰ পাছত এই আপোনালোকে দেখিছে ভিতৰৰ দৃশ্য, আর আৰু এটা বস্তু আপোনালোকক দেখাব বিচাৰিছোঁ। মেইন গেটলৈকে অহাৰ লগে দেখি চাওকচোন এইটো এটা কিবা বস্তু দেখিবলৈ পাৰিছেনে বাৰু, কি বস্তু হয় বাৰু, আহকচোন ওচৰলৈকে গৈ চাওঁ। মুখ্য গেটেৰে সোমাই অহাৰ সন্মুখ ভাগতে আমি দেখিবলৈ পাওঁ, এফালে আপোনালোকে চাওক বোর্ডত লিখাই আছে ফ্লোরেল ক্লক, আর মোৰ পাছফালে দেখিবলৈ পাৰিছে এইটো ফুলনি বাগিচার মাজত এটা ঘড়ি বনাই থ দিছে। বর্তমান টাইম কিমান হৈছে বাৰু চাওকচোন, যিসকলে ধৰিব পাৰিছে মোক কমেন্ট কৰি প্লিজ জনাব কিমান টাইম হৈছে বর্তমান। এয়া মোৰ পাছফালে আপোনালোকে দেখিবলৈ পাৰিছে, এইটো হৈছে লালবাগ বটানিক্যাল গাৰ্ডেনৰ মুখ্য আকৰ্ষণৰ কেন্দ্ৰবিন্দু গ্লাছ হাউচ। আৰু এই গ্লাছ হাউচত বছৰৰ 2টা দিন 15 আগষ্ট আৰু 26 জানুৱাৰী দিনাখন ফ্লাৱাৰ শ্ব হয়।
Everyone stop. Put Kamalni. You bought it. লালবাগ পার্কৰ ভিতৰত বৰ্তমান দুপৰীয়া ইমান গৰম আৰু ৰদ হেহে থাকিব নোৱাৰি অৱশেষত ফলৰ বাতি এটা কিনি আনিলোঁ। কি কি ফল আছে চাওকচোন বাৰু। ইয়াত এয়া হৈছে তৰমুজ, আনাৰস, অমিতা এনেদৰে মিক্স কৰি দিছে। 50 টকাকৈ ল'লে এই ফলৰ বাতিটো। মই মোৰ এই ভিডিঅ'টো ষ্টাৰ্টিং কৰিছিলোঁ লালবাগৰ মেইন গেটখনেৰে। এইখন হৈছে 2 নম্বৰ গেট। এয়া মোৰ পাছফালে আপোনালোকে দেখিবলৈ পাৰিছে, এয়া 2 নম্বৰ গেটখনৰ ফ্ৰণ্ট ছাইডত থকা পাহাৰৰ এটি দৃশ্য। এই গোটেই পাহাৰটো এটা শিলৰ দৰে, এটাই যেন শিল গোটেই অঞ্চলটো আৱৰি আছে, আৰু সেই শিলটোৰ ওপৰতে এটি সৰুকৈ মন্দিৰ আছে। আৰু সোমাই আহি আপোনালোকে দেখিছে এইটো ৰাইট ছাইড হয়। এই ৰাইট ছাইডে ইয়াৰ পৰা আমি পাৰ্কৰ ভিতৰলৈকে প্ৰৱেশ কৰিব পাৰোঁ, আৰু বাওঁ ছাইডে গ'লে আমি 2 হুইলাৰ আৰু 4 হুইলাৰ গাড়ীসমূহ পাৰ্কিঙৰ বাবে সুবিধা পাওঁ। এইবাৰ আহক আমি এই ৰাইট ছাইডৰ ফালে যাওঁ, আৰু ইয়াতেই সৰু সৰু বাগীসমূহ থিয় হৈ আছে। আপোনালোকে দেখিছে এই বাগীসমূহত 100 টকাকৈ ফিজ লয় আৰু 40 মিনিট গোটেই পাৰ্কখন আমাক ঘূৰাই আনে। আহক এইবাৰ তেন্তে মই বাগীৰ টিকেটটো লৈ লওঁ। এয়া আপোনালোকে দেখিছে এইটো টিকেট কাউণ্টাৰ। ইয়াতে আমি টিকেট লৈ 100 টকাকৈ ফিজ লয় আৰু টিকেট লৈ আমি বাগী আছে এয়া সন্মুখত আপোনালোকে দেখিবলৈ পাৰিছে বাগী। ইয়াতে উঠিলে 100 টকাকৈ টিকেট ল'ব আৰু 40 মিনিট গোটেই পাৰ্কখন আমাক ঘূৰাই আনে। বাগীখনত বহিব লগা হ'লে বহুত সময় ৱেইট কৰিব লাগে, কাৰণ পেছেঞ্জাৰ নহ'লে তেখেতসকল নাযায়। এয়া মই বৰ্তমান বাগীত বহিলোঁ। এতিয়া বলক এবাৰ আমি বাগীৰে গোটেই পাৰ্কখন চাবলৈ বুলি আগবাঢ়ি যাওঁ। কেম্পেগৌড়া বলে তো যে বেঙ্গালোর ফাউন্ডেশন লাগায় না উনকা নাম কে টাওয়ার বানা এসে বলা 4 টাওয়ার রে বেঙ্গালোর কা অন্দর ইস্ট ওয়েস্ট নর্থ সাউথ করকে উসমিক এক টাওয়ার রে রাত দিখ রে না হার্ট রক হ্যায় টেম্পল নেই হো যে বেঙ্গালোর বানায় না উনকা নাম কে কুচ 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 সুন্দর ফর এসলি লিখা হুয়া দেখ লিজিয়ে ব্রড ऐसा 4 टावर्स है हमको पूरे बैंगलोर में, एक टावर इधर गार्डन में। साल में 2 बार फ्लावर शो रहता है, 15 अगस्त को और 26 जनवरी को। 10 दिन पीछे एक क्लास होता है। गार्डन बने 1760 में हैदर अली टिपू सुल्तान पार। 10 एकर स्टार्ट किया था, 10 एकर में पूरा रेड फ्लावर था, इसके लिए लाल बाग मीन्स रेड गार्डन करके नेम रखा हुआ। इधर लेफ्ट साइड में पूरा वुडवर्क का वुड कार्विंग है, देख लीजिए। इधर ईगल है, ऊपर लायन है, उधर अली पुराना पुराना पेड़ गिर जाते हैं ना बारिश में, वो पेड़ को लेके आके कार्विंग करके रखा है। हमने पूर्ण पूर्ण पेड़ साउथ अफ्रीका का उधर मेडिसिन के लिए यूज होता है, बोलते हैं किडनी स्टोन का पाउडर मेडिसिनल यूज। साउथ अफ्रीका सॉसेज
পায়রা হাউস, পায়রা হাউস, এই যে পায়রা লাস্ট কর্নার ব্রিজ কে জেসে দিখ রে না আর্টিফিশিয়াল ওয়াটারফল, আর্টিফিশিয়াল ওয়াটারফল, আর্টিফিশিয়াল ওয়াটারফল আবি তো নেক্সট 4 টু 4:30 মোটর অন করেগা তবে গিরতা পানি ডেইলি 4 বার অন হতে হাফ আন আওয়ার, হাফ আন আওয়ার 100 থেকে বেশি গ্লাস হাউস ফটো তুলে তুলো আৰু গাড়ীখনত উঠাৰ পাছতেই গাইডে আমাক কৈ গৈছে যে কেনেধৰণে গোটেই পাৰ্কখনৰ বিষয়ে এটা এটাকৈ কথা কৈ গৈছে, মই যিখিনি পাৰোঁ কেপচাৰ কৰি ৰাখিছোঁ, তথাপিও মই কৈ দিছোঁ তেখেতে তাকেই ক'লে যে ইয়াতে এটা আৰ্টিফিচিয়েল এটা ৱাটাৰফলছ আছে, টাইম টু টাইম এইটো মটৰ চলায়, দিনত চাৰি টাইমকৈ এইটো চলায়, আৰু এই আপোনালোকে দেখিছে গছ গছনিসমূহ ইয়াত প্ৰায় হাজাৰতকৈ অধিক প্ৰজাতিৰ গছ গছনি আছে আৰু বিভিন্ন প্ৰজাতিৰ ফল ফুলৰ গছ গছনিৰ লগতে বহু হাজাৰ বছৰ পুৰণি গছ গছনি এই বটানিকেল গাৰ্ডেনখনত আছে। গাড়ীখনত অহাৰ পাছত তেখেতে নিৰ্দিষ্ট ঠাই কিছুমানত ৰখাই পাঁচ মিনিটকৈ আমাক সময় দি গৈছে, কোনোবাই যদি ফটো ক্লিক কৰে তেতিয়াহ'লে ফটো ক্লিক কৰিবৰ বাবে আমাক সময় দি গৈছে। এনেদৰে ইয়াতে যাত্ৰীসকলে নামি নিজৰ নিজৰ একো একোখনকৈ ফটো তোলাৰ লগতে কিছুমানে ভিডিঅ' কৰি লৈছে। জাপানিজ ল্যান্ডুর বাম্বু ব্যাগ, জাপানের ইন্ডোর নার্সারি
আসাম ইসমে ও টেঙ্গা বলতা হ্যাঁ ও টেঙ্গা ও টেঙ্গা হ্যাঁ হ্যাঁ আসামি হ্যাঁ এইবার আমার বাগি আহি রখিলেহি লালবাগৰ লেকৰ ওচৰত আৰু এয়া দেখিছে আপোনালোকে ষ্টেয়াৰ ইয়াৰ ওপৰেৰে আমি ওপৰলৈকে গৈ লালবাগ লেক চাবলৈ পাম। আহক এবাৰ আমি লালবাগ লেকটো চাই আহোঁগৈ। এয়া হৈছে লালবাগ পার্কৰ ভিতৰত থকা লালবাগ লেক। চাওক কিমান ডাঙৰ। জোড়া
বাঙ্গালোর চহৰৰ মাজমজিয়াত থকা বাঙ্গালোৰ সবাতোকৈ ডাঙৰ পাৰ্ক লালবাগ বটানিকেল গাৰ্ডেনৰ ভিতৰলৈকে আহি আজি মই আপোনালোকক লালবাগ পাৰ্কখনৰ ভিতৰৰ অংশ দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আপোনালোকে ভিডিঅ'টো চাই কেনে পালে বাৰু? যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু যিসকলে মোৰ চেনেলটো পোনপ্ৰথমবাৰৰ কাৰণে চাইছে, আশা কৰোঁ সকলোৱে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয়। এনেধৰণৰ ভিডিঅ' মই আপোনালোকক আগলৈকে দি যাবলৈ চেষ্টা কৰি যাম।